মাংসখিনি নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আপোনালোকৰ মাজলৈ এটা ব্ৰইলাৰ টেষ্টি ৰেচিপি লৈ আহিছোঁ। এয়া ব্ৰইলাৰ মাংস, আলু, এয়া কাটি লোৱা পিঁয়াজ, ৰচুন, আদা, এয়া ৰংগুৰি, কাশ্মীৰী মিক্স, এয়া ধনিয়া গুড়ি, এয়া মিট মছলা আৰু এয়া গৰম মছলা। এয়া কেৰাহী গৰম হোৱাত মিঠাতেল অলপ দি লৈছোঁ। এয়া তেল গৰম হৈছে আৰু তেল গৰম হোৱাত পিঁয়াজখিনি দি দিলোঁ। এয়া পিঁয়াজখিনি অলপ বাদামী কালাৰ অহাত হালধি 3 চামুচ দি দিম। আৰু এই মছলাবিলাক তেলতে দি দিছোঁ। আৰু এতিয়া মাংসখিনি দি দিছোঁ। নিমখ সোৱাদ অনুসৰি দি দিছোঁ। আৰু এয়া ৰচুন আদা পেষ্ট 2 চামুচ দি দিছোঁ। মাংসখিনি অলপ সিজাত আলুখিনি দি দিছোঁ। পানী অকণমান দি দিছোঁ। মাংস টুকুৰাটো বহুত ডাঙৰ হ'ল, সেইবাবে পানী অলপ ভিজাই দিছোঁ। নমাবৰ সময়ত নৰসিংহ পাত কেইখিলামান দি দিছোঁ।
কাইলৈ মাতি দিম। মোৰ এই ৰেচিপিটো যদি চাই আপোনালোকৰ ভাল লাগিল, আপোনালোকে সকলোৱে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।